সংসদীয় ৰাজনীতিত প্ৰিয়ংকা গান্ধী প্ৰিয়ংকা গান্ধী হ'ব পাৰে ৱাইনাৰ সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী প্ৰিয়ংকা এইবাৰ নিৰ্বাচনী ৰাজনীতিত প্ৰৱেশ কৰি ৱাইনাৰত ৰাহুল গান্ধীৰ উত্তৰসুৰি হোৱাৰো সম্ভাৱনা দেখা গৈছে এইবাৰৰ লোকসভা নিৰ্বাচনত দুখন আসনতে জয়লাভ কৰাৰ পৰিপ্ৰেক্ষিতত ৰাহুল গান্ধীয়ে যিকোনো এখন আসন শীঘ্ৰেই এৰিব লাগিব ৰায়বৰেলী অথবা ৱাইনৰ যিকোনো এখন আসন ৰাহুল গান্ধীয়ে এৰিব লাগিব সংবিধান অনুসৰি দুখন আসনতে জয়লাভ কৰিলে চৈধ্য দিনৰ ভিতৰত এখন আসন এৰাটো বাধ্যতামূলক দুখন আসনৰ এখনত পদত্যাগ নকৰিলে দুয়োখন আসনেই হেৰুৱায় সেই অনুসৰি সোতৰ জুনৰ পূৰ্বে ৰাহুল গান্ধীয়ে যিকোনো এখন আসন এৰিব লাগিব ৰাহুল গান্ধীয়ে ৱাইনাৰ আসনখন এৰাৰ সম্ভাৱনা এতিয়া অধিক কাৰণ ৰাহুল গান্ধীয়ে এইবাৰ ছোনিয়া গান্ধীৰ উত্তৰখুৰী হিচাপে ৰায়বেৰেলিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিছিল গান্ধী পৰিয়ালৰ দুৰ্গ বুলি পৰিচিত ৰায়বেৰেলিৰ আসনখন এৰাৰ সম্ভাৱনাই অধিক লক্ষণীয়ভাৱে চাৰি জুনৰ নিৰ্বাচনৰ ফলাফল ঘোষণাৰ পাছত প্ৰথমবাৰলৈ বাৰ জুনত ৰাহুল গান্ধীয়ে ৱাইনাৰ ভ্ৰমণ কৰিছিল ৱাইনাৰ ভ্ৰমণৰ সময়ত সমষ্টিবাসীক ৰাহুলে কৈছিল ৰায়বেৰেলী ৱাইনাৰক লৈ হোৱা উভয় সংকটৰ কথা উভয় সমষ্টিবাসী আনন্দিত হোৱাক লৈ সিদ্ধান্ত ল'ব বুলিও প্ৰকাশ কৰিছিল ৰাহুল গান্ধীয়ে এই কথাৰে ৰাহুল গান্ধীয়ে ৱাইনাৰৰ প্ৰিয়ংকা গান্ধী প্ৰতিদ্বন্দ্বিতা কৰাৰ ইংগিতকে তেওঁ দিছিল ভগ্নীৰ জনপ্ৰিয়তাৰ কথা কবলৈ গৈ ৰাহুল গান্ধীয়ে কৈছিল বাৰানসীত নৰেন্দ্ৰ মোদীৰ বিৰুদ্ধে প্ৰিয়ংকা গান্ধীয়ে প্ৰতিদ্বন্দ্বিতা কৰা হ'লে প্ৰিয়ংকাই দুই লাখৰো অধিক ভোটত জয়লাভ কৰিলেহেঁতেন ৰাহুল গান্ধীয়ে এইবাৰ ৱাইনাৰত তিনি দশমিক ছয় চাৰি লাখ ভোটেৰে ব্যৱধানত তেওঁ জয়লাভ কৰিছে একেদৰে ৰায়বৰেলিতো ৰাহুলে জয়লাভ কৰিছে তিনি দশমিক ন শূন্য ভোটৰ ব্যৱধানত সংখ্যালঘু বসতিপ্ৰধান ৱাইনাৰত কংগ্ৰেছ প্ৰাৰ্থীৰ যোৱাৰ সম্ভাৱনাই অধিক সেয়েহে ৱাইনাৰ উপ নিৰ্বাচনত প্ৰিয়ংকা গান্ধীয়ে প্ৰতিদ্বন্দ্বিতা কৰাৰ সম্ভাৱনা এতিয়া গাঢ় হৈ উঠিছে কংগ্রেস সভাপতি মল্লিকার্জুন খার্গেও নির্বাচনী রাজনীতি প্রবেশ করবলে প্রিয়ঙ্কা গান্ধীক আহ্বান জানাইছে সুৰা বিপণীসমূহক সুৰা বিক্ৰী বৃদ্ধি কৰিবলৈ নিৰ্দেশনা দিছে আবকাৰী বিভাগে শিৱসাগৰ জিলাতো সুৰা বিপণীসমূহক সুৰা বিক্ৰী বৃদ্ধি কৰিবলৈ নিৰ্দেশনা দিছে আবকাৰী বিভাগে পূৰ্বৰ তুলনাত দহ শতাংশ সুৰা বিক্ৰীৰ বাবে পৰামৰ্শ দিয়া হৈছে ৰাজহৰ পৰিমাণ বৃদ্ধিৰ স্বাৰ্থত সুৰা বিপণীসমূহক দিয়া নিৰ্দেশনাক লৈ তীৱ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে বিধায়ক অখিল গগৈয়ে অসমেই প্ৰথম বোধ হয় এনে ৰাজ্য য'ত জনতাই সুৰা খাবই লাগিব বুলি নিৰ্দেশনা দিয়া হৈছে বুলি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে বিধায়কগৰাকীয়ে প্ৰদীপ গগৈৰ সৈতে হোৱা সাক্ষাৎকাৰ যি সময়ত গাঁৱে গাঁৱে ভূঞে আচলতে সুৰাৰ বিৰুদ্ধে আৰক্ষী প্ৰশাসনে অভিযান চলোৱা বুলি দোহাৰি থাকে সেই সময়তে কিন্তু অসম চৰকাৰৰ ৰাজকোষ টনকীয়াল কৰিবলৈ জিলাই জিলাই সুৰাৰ বিক্ৰীৰ পৰিমাণ বৃদ্ধি কৰিবলৈ যি নিৰ্দেশ প্ৰদান কৰা হৈছে বা সুৰাৰ জৰিয়তে কৰ বৃদ্ধিৰ পৰিমাণ বৃদ্ধি কৰিবলৈ যি ধৰণৰ প্ৰতিমাহে নিৰ্দেশনা দিছে বছৰি নিৰ্দেশনা দিছে তাক লৈ বৰ্তমান ৰাজ্য জুৰি তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে মোৰ কাষত বৰ্তমান শিৱসাগৰ বিধায়ক অখিল গগৈ আছে জানিব বিচাৰিম এই ক্ষেত্ৰত আচলতে ৰাজকোষৰ ৰাজকোষ টনলকীয়াল কৰিবলৈ সুৰাক প্ৰথম হিচাপে বাছি লোৱা হৈছে আচলতে মাহে মাহে তেওঁলোকে নতুন নতুন নিৰ্দেশনা দিছে যে সুৰা বিক্ৰী পৰিমাণ বৃদ্ধি কৰিব লাগে কি ক'ব চাগে পৃথিৱীৰ ভিতৰত অসমখনে প্ৰথম বোধ হয় দেই যে ইমানখিনি সুৰা ইমানখিনি মদ বিক্ৰী কৰিবই লাগিব আৰু ইমানখিনি মদ মানুহে খাবই লাগিব এনেকুৱা ধৰণৰ নিৰ্দেশ দিয়া নিৰ্দেশনা দিয়া ঘটনা পৃথিৱীৰ ভিতৰত মানে প্ৰথম স্থান দখল কৰি ৰেকৰ্ড কৰিছে আমাৰ হিমন্ত বিশ্ব শৰ্মা চৰকাৰ বিজেপি চৰকাৰখন যে কিমান সাংঘাটিক ধৰণে আমি দেখোঁ যে নৈতিকতাৰ কথা কোৱা চৰকাৰ কিমান যে নীতি আদৰ্শৰ কথা কোৱা চৰকাৰ কিমান যে সনাতনী আদৰ্শৰ কথা কোৱা চৰকাৰ সেই সনাতনী আদৰ্শৰ কথা কোৱা চৰকাৰখনে এতিয়া মদ বিক্ৰী কৰিবৰ কাৰণে যি নিৰ্দেশনা জাৰি কৰিছে আৰু মদ বিক্ৰীৰ কাৰণে যি ধৰণৰ মানে নিৰ্ধাৰিত লক্ষ্য জাপি দিছে সেইটোৱে প্ৰমাণ কৰিছে যে বিজেপি চৰকাৰখনৰ সঁচাকৈ মানে তেওঁলোকৰ এটা সাংঘাতিক ধৰণৰ কিবা এটা স্খলন হৈছিল এই চৰকাৰখন আচলতে অগলাৰ নিচিনা এখন চৰকাৰ হৈছে তেওঁলোকে ৰাজহৰ কোনো উৎস এতিয়া বিচাৰি উলিয়াব পৰা নাই অসমৰ বিশেষ ৰাজ্যৰ মৰ্যাদা মোদীয়ে কাটি দিলে দুহেজাৰ পোন্ধৰ চনত নৰেন্দ্ৰ মোদী ডাঙৰীয়াকে সেইকাৰণে বিশেষ ৰাজ্যৰ মৰ্যাদা কাটি দিয়াৰ কাৰণে এতিয়া চেণ্ট্ৰেল টেক্সৰ বেছিভাগ টকা আগতে বিশেষ ৰাজ্যলৈ আহিছিলে সেইটো বন্ধ হৈ গ'ল কেন্দ্ৰীয় আঁচনি আৰু কেন্দ্ৰীয় পৃষ্ঠপোষক আঁচনিবিলাকতো এশ শতাংশ ধন আমি দেখিছিলোঁ যে বিশেষ কাৰ্যৰ কাৰণে মানে কেন্দ্ৰীয় চৰকাৰে বহন কৰিছিলে সেইবিলাকো বন্ধ কৰি দিলে গতিকে এতিয়া টকা কেন্দ্ৰীয় চৰকাৰৰ পৰা অহা টকাৰ পৰিমাণটো মোদা মৰিলে আনহাতে আগতে কেন্দ্ৰীয় চৰকাৰে ৰাজ্য চৰকাৰবিলাকক ধাৰ দিছিলে ঋণ কিন্তু এতিয়া কেন্দ্ৰীয় চৰকাৰে ঋণ দিয়াটো অসমক বন্ধ কৰি দিলে এতিয়া ঋণ ল'ব লাগে অকল বাহিৰৰ পৰা অফেন মাৰ্কেটৰ পৰা মুকলি বজাৰৰ পৰা বেচিকে সোঁটত এইটো ঋণ ল'ব লাগে ত' এনেকুৱা পৰিস্থিতিত কি হৈছে যে এফালেদি ৰাজ্যখন চলাবৰ কাৰণে ঋণ লৈছে আৰু আনফালেদি আমাৰ কৰৰ উৎসবিলাক নাইকিয়া কৰি দিয়াৰ কাৰণে কৰৰ উৎস মানে আগতে ৰাজ্য় চৰকাৰে কৰ তুলিছিলে এতিয়া কেন্দ্ৰীয় চৰকাৰে জি এছ টি লগাই দিলে ৰাজ্য চৰকাৰে কৰ তুলিবই নোৱাৰে কেন্দ্ৰীয় চৰকাৰে পইচা কেইটা ঘূৰাই দিলে লব পাৰে নহলে ৰাজ্য চৰকাৰ এতিয়া পংগু অৰ্থনৈতিক ভাৱে সেইকাৰণে এতিয়া পইচা তুলিবৰ কাৰণে অসম চৰকাৰে দুটা তিনটামান বুদ্ধি লৈছে এক নম্বৰ আটাইতকৈ ডাঙৰ বুদ্ধিটো হ'ল মদৰ পৰা পইচা তোলা দুই নম্বৰ বুদ্ধিটো হ'ল ৰাস্তাই ৰাস্তাই গাড়ীবিলাকৰ ওপৰত ফাইন লগাই আনকি ট্ৰেক্টৰৰ ওপৰতো খেতিয়কবিলাকে যেতিয়া হাল বায় হাল বোৱা ট্ৰেক্টৰবিলাক পথাৰৰ পৰা যেতিয়া উঠি আহে তেতিয়াও এম ভি আই গৈ ফাইন কাটি ভুৱাকৈ মিছাকৈ দুই নম্বৰীকৈ দাদাগিৰি কৰি এতিয়া মানুহৰ ওপৰত ব্যাপক অত্যাচাৰ চলাইছে আৰু এটা ব্ৰেকিং নিউজ লখিমপুৰৰ কাৰাগাৰত দুৰ্নীতি মুখ্যমন্ত্ৰীলৈ মুকলি চিঠি কয়দীৰ কাৰাগাৰৰ প্ৰধান প্ৰহৰী কেৱল সোণোৱালৰ বিৰুদ্ধে এই অভিযোগ উখাপিত হৈছে কাৰাগাৰৰ কয়দীক ধনৰ বিনিময়ত যোগান ধৰে মোবাইল ফোন কয়দিক যোগান ধৰে নিচা জাতীয় দ্ৰব্য কাৰাগাৰৰ পৰা কয়দীক পলাই নতু আনকি সহায় কৰাৰ অভিযোগ আছে কাৰাগাৰৰ সহ কোষাধ্যক্ষ দীপাংকৰ বৰাৰ বিৰুদ্ধে অভিযোগ আনিছে ধনৰ বিনিময়ত কয়দিক বেলেগকৈ খোৱা বোৱাৰ যোগান ধৰা হয় প্ৰধান পোহৰীয়ে ধনৰ বিনিময় এতিয়া জেলৰ বাহিৰলৈ লৈ যায় অন্য কয়দিকো গতিকে কাৰাগাৰৰ দুৰ্নীতিৰ এতিয়া লাহে লাহে বহু তথ্য উন্মোচিত হৈছে আমি গুৱাহাটী কাৰাগাৰৰ কথা কেইদিনমান পূৰ্বে জনাই গৈছিলোঁ এতিয়া লখিমপুৰত কাৰাগাৰৰ দুৰ্নীতিৰ কথা পোহৰলৈ আহিছে মুখ্যমন্ত্ৰীলৈ মুকলি চিঠি দিছে কয়দিয়ে কয় দিয়ে মুকলি চিঠি দিছে মুখ্যমন্ত্ৰীলৈ কাৰাগাৰৰ প্ৰধান প্ৰহৰী কেৱল সোণোৱালৰ বিৰুদ্ধে অভিযোগ কাৰাগাৰৰ কয়দীক ধনৰ বিনিময়ত মোবাইল ফোন যোগান ধৰা হয় ধনৰ বিনিময়ত ভাল খাদ্য যোগান ধৰা হয় ধনৰ বিনিময়ত নিচাজাতীয় দ্ৰব্য যোগান ধৰা হয় আনকি কাৰাগাৰৰ পৰা কয়দী পলায়ন কৰাৰ ক্ষেত্ৰতো সহায় কৰাৰ অভিযোগ উত্থাপিত কৰিছে এখন দীঘলীয়া পত্ৰ প্ৰেৰণ কৰিছে মুখ্যমন্ত্ৰীগৰাকীলৈ যিখন পত্ৰত এই গোটেইখিনি কথা উল্লেখ কৰিছে সবিস্তাৰে উল্লেখ কৰিছে যে কাৰাগাৰৰ ভিতৰত লখিমপুৰ কাৰাগাৰৰ ভিতৰত প্ৰকৃততে হয় কি আছে কৰি কি আছে কাৰাগাৰৰ সহকোষাধ্যক্ষ দীপাংকৰ বৰাৰ বিৰুদ্ধেও অভিযোগ আনিছে ধনৰ বিনিময়ত কেনেকৈ কয়দীক বেলেগকৈ খোৱা বোৱা যোগান ধৰা হয় প্ৰধান পোহৰীয়ে ধনৰ বিনিময়তে জেলৰ বাহিৰলৈও লৈ যায় গতিকে ঠিক একেধৰণৰ বহু অভিযোগ গুৱাহাটী কেন্দ্ৰীয় কাৰাগাৰতো আছিল গতিকে সি তেতিয়াও বহুখিনি প্ৰশ্ন উত্থাপন হৈছিলে যে কয়দীলৈ ফোন কোনে যোগান ধৰে একেধৰণৰ দুৰ্নীতি একেধৰণৰ এনেকুৱা ঘটনা ডিব্ৰুগড়ত কেন্দ্ৰীয় কাৰাগাৰতো দেখিবলৈ পোৱা গৈছিলে এতিয়া লখিমপুৰতো প্ৰায় একেধৰণৰ অৰ্থাৎ কাৰাগাৰৰ ভিতৰৰ চৰাত কি চলি থাকে সেয়া লাহে লাহে পোহরলে উন্মোচিত হবলে আন এক অধ্যায় এখন দীঘলিয়া পত্র এগৰাকী কয়দির যত সব্বিশারে আটাইখিনি কথা বুলি লিখিছে খবর আরও আছে সময় বিরতি এইটো মাইথন থান স্টিল নহয় অ ওসৰ সুপুৰিয়া সকলে লগাইছে ষ্ট্ৰং মানে মাইথন থান স্টিল তো আহি হাইদৰক প্ৰায় 1 লাখ টকা দাবী কৰে হাইদৰে দোকানত মালিক নাই বা দিবলৈ অমান্তি হোৱাত বুকুত বন্দুক থৈ গুলি মাৰিব নহতে হাইদৰে কথা মাপি বাছিছে আৰু বন্দুকৰ গুলি এতিয়াও এয়াছক এতিয়াও বন্দুকৰ গুলি ভৰিত খুমাই আছে এই ভৰিৰ বুঢ়া আঙুলিত বন্দুকৰ গুলি সোমাই আছে গুলুবিধ ডাক্তৰে কেইদিনমান পিছত হস্পিটেল অসমীয়া কোৱা মই ইয়াত তাকিছো ন তাহাৰ পিছতে কৈছে দোকানৰ মালিক কত মই কৈছো অলপ চাহ খাবলৈ গৈছে তাই গৈছে তাৰপিছতে মই ইয়াত ধৰিছিল তাৰপিছত মই ইয়াত বন্দুক ধৰিছে ইয়াত কিমান ডাঙৰ বন্দুক

কাছাৰৰ ঢলাইত ছয় কোটি টকাৰ ড্ৰাগছ জব্দ এখন স্কুটিৰ পৰা জব্দ একৈছ হাজাৰ য়াবা টেম্পলেট গ্ৰেপ্তাৰ মহিলাসহ তিনি মিজো সৰবৰাহকাৰী ঢলাই সপ্তগ্ৰামত আৰক্ষীয়ে জব্দ কৰিছিল স্কুটীখন মিজোৰামৰ পৰা সৰবৰাহ কৰিছিল ড্ৰাগছখিনি কাছাৰৰ মাজেৰে বহিৰাজ্যলৈ সৰবৰাহৰ চেষ্টা চলোৱা হৈছিলে ঘটনা সন্দৰ্ভত আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে নিশা আমি এটা ইনপুট লাভ কৰিছিলোঁ এটা বিশেষ অভিযান চলিছিলে ঢলাই অঞ্চলত এই য'ত অভিযান চলিছিলে সেই অঞ্চলটো হ'ল সপ্তগ্ৰাম অভিযান কালত আমি তিনিজনকৈ ব্যক্তি তাৰে এগৰাকী মহিলা আছে তাক আমি যেতিয়া তালাচী চলোৱা হয় তালাচী কালত আমি একৈছ হাজাৰ য়াবা টেবলেটছ একৈছ হাজাৰ জাবা টেবলেটছ তেওঁলোকৰ পৰা আমি জব্দ কৰিবলৈ সক্ষম হ'ম লগতে এখন স্কুটি তেওঁলোকে ব্যৱহাৰ কৰা সৰবৰাহৰ কাৰণে ব্যৱহাৰ কৰা এখন স্কুটিও আমি জব্দ কৰি কৰিছোঁ এই যিখিনি সামগ্ৰী নিচাযুক্ত সামগ্ৰী আমি জব্দ কৰিলোঁ ইয়াৰ চোৰাং বজাৰত ইয়াৰ অনুমানিক বজাৰ মূল্য হ'ল প্ৰায় ছয় কোটি টকা গতিকে বৰ্তমানলৈকে আমাৰ অভিযান অব্যাহত আছে তেওঁলোকৰ লগত দূৰ তদন্ত আমি চলাই আছোঁ তেওঁলোকৰ খোজ পোছ চলাই আছোঁ নৱ নিৰ্বাচিত বৰপেটাৰ সাংসদ ফণীভূষণ চৌধুৰী আকৌ এবাৰ হৈ পৰিল আৱেগিক বিধায়ক পদ এৰি সাংসদ হোৱা বৰ্ষীয়ান ৰাজনীতিক ফণীভূষণ চৌধুৰী অনুতপ্ত হৈছে বঙাইগাঁও সমষ্টিৰ বিধায়ক পদ এৰি ভুল কৰিলো নে শুদ্ধ কৰিলোঁ বুলি কান্দোনত ভাগি পৰিল সাংসদ ফণীভূষণ চৌধুৰী আৱেগিক ফণীভূষণ চৌধুৰীক সাক্ষাৎ কৰিবলৈ গৈছিল অগপদলৰ কেইবাগৰাকীও নেতাই সমষ্টি এৰি শোকত ভাগি পৰিছে ফণীভূষণ চৌধুৰী ভূক শুকাই কান্দি দিলে সকলোৰে আগত কথাই ক'ব নোৱাৰিলে তেওঁ আজি ফদ্নীভূষণ চৌধুৰীৰ বাসগৃহলৈ যায় অগপৰ সভাপতি অতুল বৰা বীৰেন্দ্ৰ প্ৰসাদ বৈশ্য ৰমেন্দ্ৰ নাৰায়ণ কলিতাকে ধৰি দলৰ কেইবাগৰাকীও নেতা আৰু পুনৰ এবাৰ তেওঁ এই বিষয়টো লৈয়ে আকৌ এবাৰ আৱেগিক হৈ পৰিল কাৰণ যেতিয়াই তেওঁক প্ৰাৰ্থিত্ব দিয়া হৈছিলে তেতিয়াই তেওঁ আৱেগিক হৈ পৰিছিল তেওঁ বিচৰা নাছিলে সেয়া এটা চৰ্চিত বিষয় হৈ পৰিছিল সংবাদ মাধ্যমতো আনকি তেওঁ নিজেও কৈছিলে যে তেওঁ দিল্লীলৈ যাবই বিচৰা নাছিলে বা তেওঁ বঙাইগাঁও সমষ্টি এৰিবই বিচৰা নাছিলে গতিকে পুনৰ এবাৰ তেওঁ আৱেগিক হৈ পৰিছে হু হুকাই কান্দিছে এক প্ৰকাৰ তেওঁ মোবাইলটো তেওঁ টিপি ঠিকে আছে কিবা চাই আছে কিন্তু চকুৰে তেওঁৰ চকুলো নিগৰি আহিছে যি কেমেৰাত বন্দী হৈছে তেওঁ কান্দি উঠিছে আৰু নৱ নিৰ্বাচিত সাংসদ ফণীভূষণ চৌধুৰী আকৌ এবাৰ তেওঁ এনেধৰণে আৱেগিক হৈ পৰিছে পোনপটীয়া সম্প্ৰচাৰ আমি দেখুৱাইছোঁ আমি কৈছোৱেই যে তেখেতক সাক্ষাৎ কৰিবৰ বাবে যিহেতু গৈছিল অতুল বৰা গৈছে ৰমেন্দ্ৰ নাৰায়ণ কলিতা গৈছে বীৰেন্দ্ৰ প্ৰসাদ বৈশ্য গৈছে আৰু আকৌ এবাৰ তেওঁ কান্দি উঠিছে তেওঁ তেওঁ আকৌ কৈছে আকৌ কান্দিছে তাৰ পূৰ্বতেও আমি কৈছিলোঁ যে তেওঁ যেতিয়াই তেওঁ প্ৰাৰ্থিত্বৰ কথা ঘোষণা কৰা হৈছিলে তেতিয়াই তেওঁ বঙাইগাঁও এৰিব বিচৰা নাছিলে তেওঁ ভুলেই কৰিলে নে শুদ্ধই কৰিলে সেই কথা তেওঁ নিজেও বুজিব পৰা নাছিলে সেই সময়ছোৱাত তেওঁ এটা নিৰ্দিষ্ট সিদ্ধান্তত অৱতীৰ্ণ হ'ব পৰা নাছিলে অতুল বৰাই তেওঁক কৃষিমন্ত্ৰীগৰাকীয়ে তেওঁক যথেষ্ট বুজাইছিলে বা গপৰ সভাপতিগৰাকীয়ে যিহেতু তেওঁ বুজাইছিলে তেওঁ বুজিবলৈ কোনো চেষ্টাও কৰা নাছিলে পাছলৈ মুখ্যমন্ত্ৰীগৰাকীয়ে তেওঁক বুজনি দিছিলে আৰু তেওঁ সেইমতে জিকিলেও কিন্তু নিশ্চয় পাপৰি আমি দেখিবলৈ পাইছিলো যে এই মুহূৰ্তত দেখিব পোৱা গৈছে অসম বিধানসভাৰ অধ্যক্ষৰ সন্মুখলৈ আগবাঢ়িছে দেখিব পোৱা গৈছে অসমত যদি চোৱা হয় পণীভূষণ চৌধুৰীৰ নৱ নিৰ্বাচিত সাংসদ অসম গণ পৰিষদ দলৰ সভাপতি অতুল বৰা প্ৰমুখ্য কৰি দলৰ কেইবাগৰাকীও জ্যেষ্ঠ নেতা এই মুহূৰ্তত লগত লৈ দেখিব পোৱা গৈছে তেখেতৰ পদত্যাগ পত্ৰ দাখিল কৰিব আজি অধ্যক্ষৰ সন্মুখত আৰু তাৰ প্ৰাক মুহূৰ্তত ইয়াৰ দৃশ্যাংশ দেখুৱাবলৈ আমি পোনে পোনে এই মুহূৰ্তত দলৰ সভাপতিগৰাকী যিহেতুকে আছে তেখেতৰ সৈতে দুআষাৰ কথা পাতিলে চেষ্টা কৰিছোঁ আৰু তাৰ লগে লগে বাকী অন্যান্য যিসকল আছে তেখেতৰ হ'ব ডাঙৰ আপোনাৰ ওচৰলৈ আহিছোঁ দলৰ আঠবাৰৰ বিধায়ক ভনীভূষণ চৌধুৰীৰ নৱ নিৰ্বাচিত তেখেতে সাংসদ আৰু তেখেতে আজি আনুষ্ঠানিকভাৱে পদত্যাগ পত্ৰ দাখিল কৰিব সদায় হয় এটা দীঘলীয়া পৰিক্ৰমা তেখেতৰ ঊনৈছশ পঁচাশী চনতেই যাত্ৰা আৰম্ভ হৈছিল আজি তেখেতে বিধানসভাৰ সদস্য পদৰ পৰা পদত্যাগ কৰিব আমি আনন্দিত এইকাৰণেই যে তেখেতে দলটোৰ কাৰণে বিধায়ক হৈ থকা অৱস্থাত বা যেতিয়া মন্ত্ৰী আছিল যথেষ্টখিনি কৰি গৈছে দলৰ কাৰণে ৰাইজৰ কাৰণে দলটোক শক্তিশালী কৰাৰ কাৰণে আৰু এইবাৰ ৰাইজে তেখেতক বৰপেটা সংসদীয় সমষ্টিৰ ৰাইজে তেখেতক লোকসভালৈ নিৰ্বাচিত কৰিলে দলটোৱে এটা নতুন গতি লাভ কৰিব গতিকে আমি তেখেতক ধন্যবাদ জনাইছোঁ কৃতজ্ঞতা জনাইছোঁ আৰু আমি আশা ৰাখিছোঁ যে অনাগত দিনত আঞ্চলিকতাবাদৰ ভেটি মজবুত কৰাত আৰু দহৰ কাৰণে ৰাইজৰ কাৰণে দেশৰ কাৰণে কাম কৰাত তেখেতে পূৰ্বৰ দৰে অভূতপূৰ্ব বৰঙণি আগবঢ়াই দিয়ক ধন্যবাদ জনাইছোঁ হ'ব দিয়া আপোনাৰ ওচৰত পুনৰবাৰ আহিম কিন্তু এই মুহূৰ্তত যিহেতু প্ৰাৰ্থীগৰাকী উপস্থিত আছে গতিকে তেখেতৰ পৰা আমি কোনো মানুহে জানিব বিচাৰিছোঁ প্ৰতিক্ৰিয়া ল'বলৈ চেষ্টা কৰিছোঁ যে এটা তেখেতৰ কাৰণে জীৱনৰ এটা এই মুহূৰ্তত আৱেগিক মুহূৰ্ত কাৰণ তেখেতে আঠবাৰৰ বিধায়ক আৰু আঠবাৰৰ বিধায়ক খনিভুকন চৌধুৰীয়ে এই মুহূৰ্তত পদত্যাগ পত্ৰ দাখিল কৰে মোক আস্থাত লৈ বিশ্বাস মৰম দিয়ে সেই কথাটোৱে মই বৰপেটা লগ পাম ৰাইজৰ ওচৰত মই আবেদন জনাম সময়ৰ আপোনাৰ এটা যাত্ৰা আজি নিশ্চিতভাৱে মানে এই যিখিনি দুখ বা যিটো আৱেগ এই আৱেগবোৰ সদায় থাকি যাব আৰু মই আশা ৰাখিম যে এ ধৰণৰ এটা নতুন যি মোৰ যাত্ৰা যাত্ৰা এই যাত্ৰাত যাতে মই ইয়াত যেনেধৰণে তাৰমানে অসম বিধানসভাৰ প্ৰতিটো ইটাবালি পাঠ মই চিনি পাইছিলোঁ ঠিক তেনেধৰণে লোকসভাৰ প্ৰতিটো ইটাবালি চিনি পোৱাৰ যাতে সক্ষম হওঁ মই তাৰ কাৰণে মই ভৱনস্থ প্ৰাৰ্থনা জনাম আৰু মই বঙাইগাঁওবাসী ৰাইজৰ প্ৰতি যি দায়িত্ব তেনেধৰণৰ দায়িত্ব পালন কৰিছোঁ আজিৰ দিনটোৰ পৰা বৰপেটা লোকসভা সমষ্টিবাসী ৰাইজৰ যাতে মোৰ ওপৰত থকা যি দায়িত্ব পালন কৰিবৰ কাৰণে তেওঁলোকে আগবঢ়াই দিছে সেই দায়িত্বখিনি যাতে পালন কৰিব পাৰোঁ তাৰ কাৰণে মই নিশ্চয় চেষ্টা কৰিম সেই মোৰ চেষ্টা অব্যাহত থাকিম এইখিনি সময়ত যে যি আপোনাৰ সমষ্টিবাসী যিখিনি মৰম দিছে আপোনাক এই যি আঠ বছৰ সময়ছোৱা দীঘলীয়া সময়ত যিখিনি মৰম দিছে সেই মৰমখিনি আপুনি এই সাংসদৰ হৈ পিনে আপুনি সেইখিনি পূৰাব নোৱাৰ পাৰিবনে ন মই নিশ্চিতভাৱে মই পাৰিম বুলি মই অনুভৱ কৰিছোঁ আৰু মই এইটো বস্তুটো মোৰ অব্যাহত থাকিব এই চেষ্টা আৰু মই ভাবোঁ যে স্বাস্থ্যজুক্ত অভ্যাসটো ৰাখোঁ মই নিশ্চিতভাৱে মই যোৱা আঠিছটা বছৰত মই বঙাইগাঁওবাসী ৰাইজে মোক যেনেধৰণে মৰম কৰিছিল যেনেধৰণে মোক আস্থা লৈছিল একেধৰণে মই সাংসদৰ কাৰ্যকালত যেতিয়া তেওঁলোকে আস্থাত ল'ব বিশ্বাসত ল'ব আৰু মৰমত মৰম কৰিব এই বিশ্বাস মোৰ আছে আৰু ময়ো একে সমান সমানুবাদীভাৱে ময়ো বঙাইগাঁও সমষ্টিবাসী ৰাইজৰ প্ৰতি যাতে পূৰ্বৰ যি সম্পৰ্ক পূৰ্বৰ যি সম্বন্ধ বা পূৰ্বৰ প্ৰতি তেওঁলোকৰ প্ৰতি যি দায়িত্ব সেই দায়িত্ব যাতে এই সাংসদ হিচাপে থাকি যাতে থাকিও যাতে পালন কৰিব পাৰোঁ তাৰ কাৰণে মানে নিশ্চয় চেষ্টা অব্যাহত ৰাখিম ইয়াৰ পিছত যিহেতু আপুনি জয় হোৱাৰ লগে লগে সমষ্টিটোৰ উপ নিৰ্বাচন হ'ব গতিকে সমষ্টিটোৰ উপ নিৰ্বাচনক লৈ আপুনি কি ধৰণৰ ব্যৱস্থা বা কি ধৰণে আশা কৰিব সমষ্টিটোৰ উপ নিৰ্বাচন সম্পৰ্কত মই আজিৰ দিনটোত বিশেষ মই চিন্তা কৰা নাই কিন্তু এটা কথা মই নিশ্চয় ক'ব লাগিব যে বৰপেটা বঙাইগাঁৱত বিধানসভা সমষ্টিৰ যি উপ নিৰ্বাচন আছে

এইদৰে পাবলৈ দেখিব পোৱা গৈছে যে স্বাভাৱিকতে এফালে তেখেতৰ কৈছে উল্লেখ কৰিছে সমষ্টিবাসী ৰাইজৰ কাৰণে তেখেতে কিমান আচলতে এই মুহূৰ্তত সদায় বা সমষ্টিবাসী ৰাইজৰ কাৰণে তেখেতে কিমান আচলতে ভাল কাম কৰিলে সেই বিষয়টো নিশ্চয়ভাৱে ৰাইজে মনত ৰাখিব কিন্তু তাৰ সমান্তৰভাৱে এক আৱেগিক মুহূৰ্ত এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে কেৱল বিধায়কেই নহয় তেখেতে দুটা টাৰ্মত মন্ত্ৰী হৈ আছিল গতিকে তেখেতৰ সেৱা চাৰ্ভিছ মই ভাবোঁ যে অসমবাসীয়ে সদায় শ্ৰদ্ধাৰে সোমোৱাব আৰু দলটোৰ কাৰণে তেখেতে যোৱা দিনবিলাকত যিখিনি কৰি গ'ল বঙাইগাঁৱৰ কাৰণে সেইখিনিও আমি শ্ৰদ্ধা কৰিম আৰু মই বিশেষ ভাৱেই আজিৰ মুহূৰ্তত এই কথাই কওঁ যে আমি দুখ কৰিবলগীয়া কথা নাই কাৰণ তেখেতৰ এই নতুন যাত্ৰাই দলটোক এটা নতুন মাত্ৰা দিছে এটা শক্তি দিছে আৰু তেখেতে যিধৰণেৰে বিধায়ক হিচাপে কাম কৰিছিলে সমষ্টিটো ৰাইজৰ কাৰণে বা মন্ত্ৰী হৈ থাকোঁতে ৰাজ্যবাসীৰ কাৰণে যিখিনি কৰিছিলে অনাগত দিনত তেখেতে মই ভাবোঁ যে যি নতুন দায়িত্ব লাভ কৰিছে সেই দায়িত্বৰে ৰাজ্যবাসীৰ কাৰণে উপ নিৰ্বাচন সম্পৰ্কত আমি এতিয়ালৈকে দলীয় মজিয়াত দলৰ মজিয়াত আলোচনা কৰা নাই আমি আলোচনা কৰি সিদ্ধান্ত ল'ম আমাৰ যিবিলাক সাংগঠনিক স্তৰ আছে জিলা সমিতি আছে ঠিক বিধান সভা সমষ্টি কমিটি আছে সকলোৰে মতামত লৈ আমি সিদ্ধান্ত ল'ম তেখেতে সেই কথাটোৱে কৈছে যে আপোনালোকে যেনেধৰণে ভাল হয়